উৎকোচলৈ গ্ৰেপ্তাৰ হাইলাকান্দি সদৰ আৰক্ষী চকীৰ কনিষ্টবল 6000 টকা ঘোষ লৈ গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে আৰক্ষী কনিষ্টবল গৌদুৰ ৰহমান বৰভূঞা। মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক শাখাই হাতে লোটে গ্ৰেপ্তাৰ কৰে বৰভূঞাক। আজি গুৱাহাটীলৈ অনা হ'ব ঘোষকুৰ গৌদুৰ ৰহমান বৰভূঞা। পুনৰ এবাৰ উল্লেখ কৰিছোঁ, আৰম্ভণিতে এটা ব্ৰেকিং আপোনালোকক এই মুহূৰ্তত জনাইছোঁ। উৎকোচ লৈ গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে হাইলাকান্দি সদৰ আৰক্ষী চকীৰ এজন কনিষ্টবল। 6000 টকা ঘোষ লৈ গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে আৰক্ষী কনিষ্টবল গৌদুৰ ৰহমান বৰভূঞা। দুৰ্নীতি নিবাৰক শাখাই হাতে লোটে গ্ৰেপ্তাৰ কৰে বৰভূঞা আৰু আজি গুৱাহাটীলৈ অনা হ'ব ঘোষকুৰ গৌদুৰ ৰহমান বৰভূঞা। আৰু ঘোষকুৰ আৰক্ষী কনিষ্টবলজনক এই মুহূৰ্তত আপোনালোকক স্ক্ৰীণত দেখুৱাইছোঁ। উৎকোচ লৈ গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে এইগৰাকী আৰক্ষী কনিষ্টবল। সদৰ হাইলাকান্দি সদৰ আৰক্ষী চকীৰ তেওঁ কনিষ্টবল আছিল। 6000 টকা ঘোষ লৈ গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে আৰক্ষী কনিষ্টবল গৌদুৰ ৰহমান বৰভূঞা। মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক শাখাই হাতে লোটে গ্ৰেপ্তাৰ কৰে বৰভূঞাক। আজি গুৱাহাটীলৈ অনা হ'ব ঘোষকুৰ গৌদুৰ ৰহমান বৰভূঞা। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।